আপোনাৰ ভগ্ন কণাবোৰে কন্দুৱাই যি আছিল হে পাবুকো তাজি সোণহেৰা জীৱনো আজি বৰ সহায় অজুহাত হাঁহিৰো কতো নাই যদি ৰয় আকাশৰে কোণতে সিহঁতে তাক অকল গাড়ীয়ে নহয় ফ্লেট এটাও দিছে। আমাৰ দৰে এই পাৰৰ বাঁহ এটাত সোমাই থাকিব নালাগে সি। পাৰৰ পোৱালিকেইটাৰ কাৰণে পাৰৰ মাক দেউতাক আৰু তাক ৰখা ঠাইকণ সিহঁতে হয়তো যেনেকৈ ভাবে আমি ভাবিব নাজানো। মই এগৰাকী মা, মই জানো দেউতাক হোৱাত কোনোবা দিনা কৃপণালী কৰিছো। মই যাওঁ, মোৰ ভৱিষ্যতটো মই ৰিস্ক ল'ব খোজা নাই। সিহঁতে তেনেকৈ কোৱা কাৰণেহে মাৰিলো, নহ'লে কাজিয়া কৰোঁ নেকি? আৰু শুনা, দেউতাই যাতে এই মাৰপিটৰ কথা গম নাপায়। এতিয়াহে উশাহটো দীঘলকৈ ল'ব পাৰিছোঁ দেই, তই কিন্তু বৰ সাংঘাতিক ছোৱালী। ইমান বেয়া কথা কৈ কুত্তাকেইটাই, সিহঁতৰ কথা শুনিলে কিয় মাথাটো গৰম নহ'ব? এনেও মাথাটো বকবক কৰি তলি আছিল। চাচোন, এনেকুৱা অসভ্য ল'ৰাও থাকে। আৰু তোমাকো কৈ দিছোঁ, সেইবোৰ খাই য'ত ত'ত ঘূৰি নুফুৰিবা। আজি যদি মোৰ হাতত বটলটো নাথাকিলহেঁতেন আমি দুটা বাচিলোহেঁতেন নে? তাৰ মানে তুমি মানুহৰ পৰা বাচিবলৈহে সেইবোৰ খোৱা? এইবিলাক ফালতু কথা মোক নক'বা দেই। তোক এইবোৰ কৈও লাভ নাই। ঐ, আমি থানাত এজাহাৰ এখন দি অহা হ'লে ভাল আছিল নেকি? সিহঁত দুটাই আমাকতো চিনি পাইছে, পাছত যদি আমাক কেনেবাকে। নাই নাই নাই, এতিয়া পুলিচৰ নাম নল'বা, পুলিচে গৈ দেউতাক কৈ দিব। আৰু দেউতাৰ যিহে অৱস্থা, সেই অৱস্থাত বাৰু ব'লাচোন ভিতৰলৈ গৈ লওঁ, তাৰপিছত বাকীখিনি পাতিম। আহা ৰেখা, মই তোমাক লগ পাব লাগিছিল। তোমাৰ কথা আন্তিক সোধোতে তুমি ঘৰত নাছিল বুলি জনাইছিল। মানে মই আজি, মই জানো তুমি ব্যস্ত, তথাপিও আজি মই তোমাক লগ ধৰিবই লাগিব। কাইলৈৰ পৰা যিহেতু মই নাথাকিম, গতিকে আজি সন্ধিয়া সময়ত তোমাৰ প্ৰিয় ঠাইখিনিত আমি লগ হওঁ, মই তোমালৈ বাট চাম। মানে আজি মই, আইল ওয়েট ফৰ ইউ। ঐ, ই মালিকৰ পুতেকটো নহয় জানো? কাইলৈ মুম্বাইলৈ যাব হ'বলা, তোক লগ পোৱাটো কিন্তু জৰুৰী। নহয় অ', সি ভাল বন্ধুৰ নিচিনা। নিচিনা তুমি যেনেকৈ ভাবিছা তেনেকুৱা নহয়। ঐ, ল'ৰাটো কিন্তু বেয়া নহয় দেই। ল'ৰাটো বেয়া নহয়, মাত্ৰ এই ফালতু কথাবিলাক ভাবি নাথাকিবা। মই ভবাবিলাক ফালতুৱে হয়। হ'ব দিয়া, ব'লা। ব'ল। বৌ ভিতৰতে আছে নেকি? ভিতৰতে আছে হবলা। এই ইহঁত কেইটা ক'ত গ'ল জানো? বৌ, অ' বৌ, তুমি এইবোৰ কি হৈছে বৌ? মই অলপ দিন ইয়ালৈ নাহোঁতে ইমান সলনি হৈ গ'ল সকলো, চাকৰিৰ বাহিৰে একো ভাবিবলৈ সময় নোপোৱা দাদা আজি চাকৰিলৈ নগৈ এনেকৈ ভিতৰতে সোমাই আছে। আমাৰ সকলো সলনি হৈ গ'ল, সুখ দুখ
সকলো শেষ হৈ গ'ল। মই মোক ৰেখাই কওঁতেহে গম পালোঁ। মই ৰাস্তাৰে খোজকাঢ়ি গৈ থাকোঁতে তাই যে ইমান খঙত ফু ফুৱাই চাইকেলখন লৈ গৈছে, মই পিছফালৰ পৰা চিঞৰিলোঁ হে চিঞৰিলোঁ, তাই গমেই নাপায়। মই আকৌ তাই কিবা বিপদত পৰিছে বুলি ভাবি পিছে পিছে দৌৰিছোঁ। কলৈ গৈছিলেনো তাই? তাইক গৈ একেবাৰে ব্ৰহ্মপুত্ৰৰ বালিচৰত পাইছোঁগৈ। বালিচৰ? অঁ, মুখখনলৈ চাবই নোৱাৰি খঙত একেবাৰে জ্বলি পকি আছে। কেলেনো খং নুঠিব তাই? তাই জানো কম আঘাত পাইছে। এই কান্দিব নোৱাৰাটোৱে তাইৰ ডাঙৰ সমস্যা। এই খং দুখ সকলোবোৰ তাই তাইৰ বুকুত একোৰা জুই হৈ জ্বলি আছে। দীপ, দীপে কি একেবাৰে ঘৰলৈ নাহো বুলি কৈছে নেকি? নাকান্দিবা বৌ, তুমি নাকান্দিবা। সি এজনী ছোৱালী এটা চাকৰিৰ কাৰণে এখন ঘৰ এৰিব পাৰিছে। আমাৰ এই ৰেখা, তাই কিন্তু বৰ বেলেগ ছোৱালী দেই বৌ। ক'লো এইবোৰ দেখাৰ আগতে ভগৱানে আমাক লৈ যাব লাগিছিল জানা। মুঠতে ইয়াত মই অতিষ্ঠ হৈ গৈছো। অতি সোনকালে তুমি কিবা এটা কৰা। আজি দাদা ঘৰৰ পৰা ওলাই গ'ল। দেউতাই কেৱল নিজৰটোহে বুজি পায়। আমাৰ ভৱিষ্যতক লৈ ভাবিবলৈ দেউতাৰ ওচৰত সময়ে নাই। মুঠতে এইখন ঘৰত আৰু মই থাকিব নোৱাৰো। ঐ, কথা পাতি আছো দেখা নাই? মই কি কৰিব লাগে? এইদৰে ইয়াত পাইচাৰি কৰি কথা শুনি থাকিব নালাগে। তোৰ সকলোবোৰ কথা সহ্য কৰি থাকিম বুলি নাভাবিবি। কি কি কৈছ? এইটো অকল তোৰে ৰুম নহয়, মনত ৰাখিবি। জ্বলিছে দেউতাই যে অৱশেষত তোক ছাপোৰ্ট দিলেই। দেউতাক পটাব পাৰিম বুলি মই যে একেবাৰে ভবা নাছিলো জান। দেউতা মানুহটো দেখাতহে খঙাল, ভিতৰি মৰমীয়ালে। তেওঁটো তোৰ ভালটোৱে বিচাৰে। সেইবোৰ মই বুজি পাওঁ। পাছে যাবলৈ মই যিমান উৎপাত কৰিছিলো, এতিয়া দেখোন যাবলৈ কিবা মনটো গধুৰ গধুৰ যেন লাগিছে। অঁ, কিছুমান কথা যিমানে মুখেৰে খুলি নকওঁ কিয়, যিমানে পেটৰ ভিতৰত লুকুৱাই ৰাখিবলৈ চেষ্টা নকৰোঁ কিয়, সি পেটত খোচা বিন্ধা কৰিবই। কি, মই কি লুকুৱালো? জানো কাক ইয়াত অকলে এৰি যাবলগীয়া তোৰ হৃদয় গধুৰ হৈছে। চব পাগল বৰা কৰি ছোৱালী যে তই, হোৱা নোহোৱা কথাবিলাক কৈ থাক। আৰে তহঁতৰ বাহিৰে কাক এৰিবলৈ মোৰ দুখ লাগিব কচোন। দাদা, মই জানো ভিতৰৰ কথাবোৰ তই খোলাকে ক'ব নোৱাৰ, কিন্তু অকলে থাকিলে মই কোৱা গৰাকীয়ে তোৰ মনৰ ডিছপ্লেত আহি জিলিকি নাথাকেনে, সঁচাই ভাবচোন। ৰেখা আৰু মই ভাল বন্ধুহে, আৰু তই যে এইবোৰ কথা বাৰে বাৰে কৈ থাক, মই তাইক বিয়া পাতিবলৈ তাইৰ কি গুণ আছে কচোন? তোৰ মনৰ কথাবোৰ মোৰ মুখৰ পৰা শুনিব বিচাৰিছ বুলি ক। দাদা, প্ৰথম কথা, প্ৰকাশ দাই ৰেখাবাক যি কাৰণে বিয়া পাতিব বিচাৰিছিল, সেই সকলোবোৰ গুণেই ৰেখাবাৰ আছে। কিন্তু যিবোৰৰ কাৰণে সি ৰেখাৰ সলনি প্ৰীতিৰ লগত সম্পৰ্ক কৰিলে, সেয়া সেয়া তাইৰ দুখ বা গুণ তই যিয়ে নাভাব কিয়, তোৰ আৰু প্ৰকাশ দাৰ মাজত বহুত পাৰ্থক্য আছে। আৰু মানুহ হিচাপে ৰেখা বা প্ৰীতিতকৈ বহুত উপযুক্ত, সেইটোও মই জানো। তোৰ মৌনতাক মই কি বুলি ভাবো? নাই, মই সেইবোৰ একো ভবা নাই। তোৰ যে এনেকৈ থাকোঁতেই যাব। এইজনীয়ে প্ৰথম কথা, মই পুলিচ, অপৰাধীক কেতিয়াও প্ৰশ্ৰয় নিদিওঁ। ঠিক আছে, মই বাৰু কথাটো কাকো নকওঁ, কিন্তু আপুনি এপাক থানালৈ আহিব, নহ'লে মই কথা ৰাখিবলৈ বাধ্য হৈ নাথাকিম। সেইখন ঘৰ মানুহৰ আগত মোৰোতো এটা সন্মানৰ কথা থাকিব। হ'ব নে, মই গছ গাছ নোখোৱা মানুহ বুলি তেওঁলোকে বুজি পাব। সেইকাৰণে কামবোৰ ভাবি চিন্তি কৰিব লাগে। কি কৈছ তই? আবেলিৰ ৰামধেনু কোপাৱাৰ্ড বাই অনমল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়াইছে স্যাভলন এন্টিসেপ্টিক লিকুইড, চকি অর নাথিং, এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, অমুল দ্য টেস্ট অফ ইন্ডিয়া, টিভিএস আপাচি আরটিআর, আর গোদরেজ এক্সপার্ট রিচ ক্রিম হেয়ার কালার, এসে কমাল কে বাল কি সব কহে ও মাই গড।
মই জানো তোক মই বুজাবলগীয়া একো নাই, সদায় তইহে মোক বুজাই আহিছ। তথাপিও তই মোক যি বুলিয়ে নাভাব কিয়, মই কিন্তু তোক সদায় দাদা বুলিয়ে মানি আহিছো। দীপে এইটো বেয়া কাম কৰিলে, সেইটো হয় সেই বুলি তই এনেকৈ কাকো মাত বোল নকৰাকৈ বহি থাকিলে ঘৰখনৰ কি হ'ব কচোন? তই মোক কি কি বুজাবি? আজিলৈকে মই কাকো চিধা ৰাস্তালৈ আনিব নোৱাৰিলো, আৰু নিজৰ সন্তানেও এনেকৈ আঘাত দি যাব বুলি মই ভাবিবই পৰা নাছিলো। দেউতা, মই তোমাক কথা দিছো, সিহঁতৰ সমান পঢ়া শুনা মোৰ নাথাকিব পাৰে, কিন্তু তোমালোকক মই কেতিয়াও দুখ পাবলৈ নিদো। ভগৱানে মোক ল'ৰা কৰি পঠোৱা হলে হেৰৌ, আজি যুগৰ ছোৱালী হৈ তেনে কথা নকয়। দাদা বৌ, মই তোমালোকক কথা দিছো, চাবা এই তোমালোকৰ কাৰণে ল'ৰাতকৈ কোনো গুণে কম নহয়। কি হ'ল তহঁতে তেনেকৈ চালি যে? নাই, মই বাহিৰৰ পৰা আহোঁ। হেৰি শুনকচোন, আপুনি মানে কাক বিচাৰিছে? কিয়, আপোনাক কিয়? নহয় মানে এনেই সুধিছোঁ। মই কি ইয়াত এনেই টাইম পাছ কৰিবলৈ আহিছোঁ বুলি ভাবিছে নেকি? নহয় মানে কওকচোন কাক বিচাৰি আহিছে বাৰু? আপোনাক মোক মোক কিয়? নহয় মানে মই ক'ব বিচাৰিছিলোঁ, আপোনাক মই ইয়ালৈ সুধি আহিব লাগিব নেকি, পাৰ্মিশ্যন লৈ আহিব লাগিব? নহয় মানে মই সেইটো কোৱা নাই। আপুনি ইয়াত ভাড়াত থাকে? হয় থাকোঁ। মই মালিকক লগ পাব লাগিব। প্লিজ আপুনি এতিয়া তেওঁলোকক লগ নকৰিব। আপুনি মোক বাধা দিছে কিয়? পুলিচক জোকাই লৈছে, আপুনি জানেনে কিমান ডাঙৰ অপৰাধ কৰিছে? মই জানো মই অপৰাধ কৰিছোঁ, কিন্তু প্লিজ তেওঁলোকক এতিয়া নক'ব, মানে মোৰ দেউতা বহুত টেনচনত আছে, আপুনি যদি আংকলক কৈ দিয়ে তেখেতে দেউতাক ক'ব, আৰু তেওঁ জানিলেতো চেছে। ঠিক আছে ঠিক আছে, মই বাৰু নকওঁ, কিন্তু আপুনি নিজৰ দুখ নিজে স্বীকাৰ কৰিব লাগিব। মই কৰিম, খালি এতিয়া ইয়াত নহয়। ক'ত ক'ব? থানাত যাওঁ, মানে তেতিয়া মোৰ লগত মোৰ খুৰাও আছে। আপুনিতো এইটো বৰ ডাঙৰ অপৰাধ কৰিছে। মই কৈছোঁ নহয় আপুনি ঘটনাটো শুনিলে নিজেই গম পাব যে মই দোষী নহয়। খালি আপুনি কাকো নক'ব, আপোনাক মোৰ শপত। ৰ'বচোন ৰ'ব, মই আপোনাৰ কোন হয় শপত ল'বলৈ? পুলিচ হ'লেও আপুনিতো মানুহেই, ধৰি লওক আপুনি মোৰ দাদা। প্ৰথম কথা, মই পুলিচ, অপৰাধীক কেতিয়াও প্ৰশ্ৰয় নিদিওঁ। ঠিক আছে, মই বাৰু কথাটো কাকো নকওঁ, কিন্তু আপুনি এপাক থানালৈ আহিব, নহ'লে মই কথা ৰাখিবলৈ বাধ্য হৈ নাথাকিম। এই চহৰত মোৰ এটা নাম আছে। মই যাম। শুনক, মালিকক মই একো নকওঁ, এনেই এবাৰ লগ কৰি যাওঁ, নহ'লে আকৌ ময়ে চুৰ কৰিবলৈ অহা বুলি ভাবিব নহয়। আহিছোঁ। হেৰি, মানে বৰ বেয়া কথা এটা হ'ল। কি বেয়া কথা হ'ল? নহয় মানে আলহী আহিছিল আমাৰ ঘৰলৈ, নহয় আকাশহঁতৰ ঘৰলৈ। এই দীপৰ ৰুমটো তেনেকৈ পৰি থাকিল নহয়, তই চিজিল কৰিলি জানো? নাই, চাওঁ আহ। ঐ, তই কৰিবলৈ যাওঁ নেকি? অঁ, কাম এটা আছে, মোৰ দেৰি হৈছে, কোৱা।
এই প্রকাশৰ লগত তোৰ ফোনত কথা হয়নে? হয়, কিয়? বিয়াখন যিমান সোনকালে পৰা যায় মই অনুষ্ঠুপীয়াকৈ পাতিম বুলি ভাবিছিলোঁ। তই কথাষাৰ তাক এবাৰ সুধিবিচোন। অনুষ্ঠুপীয়াকৈ মানে? ঘৰখনৰ ছিটুৱেশ্যনটো তই দেখিছই। এতিয়া ডাঙৰকৈ পাতিবলৈও মোৰ সাধ্যৰো কথা আছে। গতিকে তেওঁলোকে যদি মান্তি হয়, মই ভাবিছিলোঁ কাম ভাগ মন্দিৰতে কৰি পেলাওঁ। মই কথা পাতিম, কিন্তু তেনেকুৱা এখন ঘৰলৈ যাওঁতে মই লগত খালী হাতৰ মুখখন লৈ গ'লেহে হ'ব। তই খালী হাতখন লৈ যাব নালাগে। সাধ্য অনুসাৰে যিখিনি পাৰোঁ মই দিম। আৰু তেওঁলোকেও যৌতুক হিচাপে সাংঘাতিক একোৱে বিচৰা নাই দেচোন। সেইখন ঘৰ মানুহৰ আগত মোৰোতো এটা সন্মানৰ কথা থাকিব। হ'ব দে, মই গছ গাছ নোখোৱা মানুহ বুলি তেওঁলোকে বুজি পাব। সেইকাৰণে কামবোৰ ভাবি চিন্তি কৰিব লাগে। কি কৈছ তই? এনেকুৱা এটা সময়ত দাদাও ঘৰ এৰি গুচি গ'ল। তাৰ ভাল চাকৰি এটা হৈছিল। এইখিনি সময়ত আমাৰ কিমান সহায় হ'লহেঁতেন। আৰু এটা কথাও নকবি। তই মোক উপদেশ দিব পৰা হ'লি। হাতৰ হম চকুৰ আগৰ পৰা আমি দাদাক কথাটো নকৈ নবকে কওঁ নেকি এবাৰ? খুৰা, তুমিও কিবা বৰ অলপ থতুৱাহে। কিন্তু কি কথা? নহয় মানে খুৰাই আধুলি কথা বৰকে কৈ আছে যে, সেইবোৰ কথা ওলাই থাকিলে ঘৰখনৰ পৰিৱেশটো নষ্ট হয় নহয়। তই দেউতাক বা ঘৰৰ মালিকক কথাটো ক'বলৈ যিমানে হাক নিদিয়, পুলিচে ক'ৰ পৰা মানিব? তেওঁ মোৰ কথা ৰাখিম বুলি কৈছেতো, মাত্ৰ এবাৰ থানালৈ যাব লাগিব। বৰ মহা মুস্কিলত পৰিলোঁ। এই পুলিচৰ জ্বালা বৰ বেয়া। আৰে মই মনে মনে মই কিবা ফুটিত কাজিয়া কৰিছিলোঁ নেকি? সিহঁতেহে ইয়াক সভ্যালি কৰিছে। বুজিছোঁ, কিন্তু ঘৰখনৰ এনেকুৱা এটা সমস্যাৰ সময়ত এতিয়া ভূতৰ ওপৰতে দান। হ'ব, মই পুলিচজনক বুজাই ক'ম। আজিকালি পুলিচৰ কথা তই নাজান। সি যদি কেনেবাকৈ ধনী ঘৰৰ ল'ৰা হয় তেতিয়াহ'লে আমাৰ দুটাকে লকাপত ভৰাই থৈ দিব। যি হয় হ'ব দিয়া, আৰু সিহঁতে অসভ্যালি কৰি যাব আৰু আমি সহ্য কৰি যাম নেকি? মই কথা এটাহে চিন্তা কৰিছোঁ, বা মোক যদি কেনেবাকৈ দাদাই থানাৰ পৰা মোকলাই মানে জামিনত আনিবলগীয়া হয়। সেইটোৱেতো মোৰ চিন্তা হৈছে। হে ভগৱান, বচাবা তোক মই কিমান কওঁ, খংটো অলপ দমা। সেই কুত্তাটোৱে তোমাৰ সন্মুখতে মোক অসভ্যালি কৰা নাছিলে? তই ল'ৰাটোৰ মূৰত পটলা নেমাৰিলি। সি যদি মৰি থাকে, আৰে তই তাৰ মূৰত নেমাৰি বেলেগ ক'ৰবাতো মাৰিব পাৰিলিহেঁতেন। সিহঁত তিনিটা আছিল, তাক যদি এটা কবতে মই পেলাই নিদিলোহেঁতেন বাকীকেইটাই ভয় খালেহেঁতেন। এতিয়া কি কৰিবি? যি হয় হ'ব, হেপাক থানালৈ যাব লাগিব। কাইলৈ ৰাতিপুৱাই যাম, তুমি ওলাবা। কৃষ্ণ, হেণ্ডকাপ নলগালেই হ'ল আৰু। কৃষ্ণ প্ৰভু, ঘৰখনত শান্তি আনা, শান্তি আনা প্ৰভু। কি হেণ্ডকাফৰ কথা কৈছো? নহয় নহয় মানে খুৰাই ক'বলৈ বিচাৰিছে যে ঘৰখন আজিকালি কিবা জেইল যেন লগা হৈছে আৰু নিজকে কিবা হেণ্ডকাফ লগোৱা কয়দি যেন লগা হৈছে। ন খুৰা, ইয়াৰ ৰুমটোলৈ আহিলে মনটো বৰ বেয়া লাগিল। আচলতে তাক হেণ্ডকাফ লগালে। কি? নহয় মানে ছোৱালীজনী বাপেকে হেণ্ডকাফ লগালে তাক, আৰু বাটে ঘাটে লৈ ফুৰা পোহনীয়া কুকুৰটোৰ দৰে হেণ্ডকাফডালৰ এটা মূৰে ধৰি ঘূৰাই ফুৰাব তাক, সেই ৰশ্মি বোলাজনী। বুকুত একোৰা জুই লৈ ঘূৰি ফুৰিছো মই, ইয়ালৈকে ডাঙৰ কৰিলোঁ তাক। হ'ব দিয়াচোন, সেইবিলাক কথা এতিয়া উলিয়াই নাথাকিবা। ঐ, আমি দাদাক কথাটো নকৈ নবকে কওঁ নেকি এবাৰ? খুৰা, তুমিও কিবা বৰ অলপ থতুৱাহে। কিনো কি কথা? নহয় মানে খুৰাই আধুলি কথা বৰকে কৈ আছে যে, সেইবোৰ কথা ওলাই থাকিলে ঘৰখনৰ পৰিৱেশটো নষ্ট হয় নহয়। সি নাথাকিলেও মই দেউতাক সহায় কৰিম, মই এনেই বহি নাথাকো নহয়। তার মানে কেস সুপার হত মামলা জবরদস্ত মানে? নহয় মানে কিবা হট কেস তো নিশ্চয় থাকিব লাগিব। পুলিশে সবতে হট কেসে দেখে, মই ইয়াত কারবাক মার্ডার করি পলাবলে উলুয়া নাই নহয়। রেখা বা একেবারে সহজ সরল, একেবারে নিস্বার্থ মন, নিজৰ দুঃখটো কাকো নেদেখুৱায়, কিন্তু আনৰ সদায় সুখটোৱে বিচাৰে। তই মোক এইবোৰ কথা কিয় কৈ আছ? মোৰ যিমান তেজ গৈছে
তার দহগুণ তেজ মই তাইৰ নহয় মানে যিয়ে মোৰ এক্সিডেণ্টটো কৰিলে তাৰ মানে আপোনালোকে ক'ব খুজিছে মারপিট কৰা আপোনালোকৰ কোনো উদ্দেশ্য নাছিল সঁচা কথাটো কৈছোঁ এওঁ মোৰ নিজৰ খুৰা ঘৰুৱা টেনশ্যনত গৈ তাত বহি আছিলগৈ সিহঁতে আহি বেয়া কথা কৈহে জেংদাল কৰিলে আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই আনমল ড্ৰিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ আগবঢ়ালে চেফলন এণ্টিছেপ্টিক লিকুইড চকী অৰ নাথিং এয়াৰটেল ইণ্ডিয়াজ ফাৰ্ষ্ট অপেন নেটৱৰ্ক অমুল দ্য টেষ্ট অফ ইণ্ডিয়া টি ভি এছ আপাচি আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম হেয়াৰ কালাৰ এছে কমাল কে বাল কি সব কহে অ মাই গড